স্বাগতম বিৰতিৰ পাছত এটা ব্ৰেকিং নিউজ মাজুলী ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ যাত্ৰীবাহী ফেৰী ব্ৰহ্মপুত্ৰৰ বালিচৰত লাগি আবদ্ধ হৈ পৰিছে বৈষ্ণৱী নামৰ ফেৰীখন কমলাবাৰী ঘাটৰ পৰা 8 বজাত নিমাতী ঘাট অভিমুখে গৈছিল ফেৰীখন ফেৰীখনত 9খন বাইক আৰু 40 গৰাকী যাত্ৰী আছে বহু সময় ধৰি বালিচৰত আবদ্ধ হৈ আছে ফেৰীখন আভ্যন্তৰীণ জলপৰিবহণ বিভাগে আন এখন ফেৰীৰে যাত্ৰীসকলক উদ্ধাৰৰ ব্যৱস্থা কৰে ব্ৰহ্মপুত্ৰৰ জলস্তৰ অস্বাভাৱিকভাৱে হ্ৰাস পোৱাত সঘনাই মাজুলীৰ দুটা মূল পাৰঘাট কমলাবাৰী আৰু অফলামুখৰ পৰা নিমাতী অভিমুখে জাহাজ সমূহ আবদ্ধ হৈ পৰে আৰু আজিও তেনেধৰণে বৈষ্ণৱী নামৰ ফেৰীখন আবদ্ধ হৈ পৰিছে কমলাবাৰী ঘাটৰ পৰা নিমাতী ঘাটলৈ যোৱা ফেৰীখন আবদ্ধ হৈ আছে য'ত 9খন বাইক আছে 40 গৰাকী যাত্ৰী আছে লেবাননত ইজৰাইলৰ সৰ্ববৃহৎ বিমান আক্ৰমণ গাজাৰ পাছত হিজবুল্লাৰ বিৰুদ্ধে চলোৱা বিমান আক্ৰমণত নিহত হৈছে প্ৰায় 500 দক্ষিণ লেবাননত সোমবাৰে নিশা ইজৰাইলৰ যুদ্ধ বিমানে ধাৰাসাৰ বোমা বৰ্ষণ কৰে এই বোমা বৰ্ষণৰ ফলত বহু অট্টালিকা মুহূৰ্ততে ধ্বংসস্তূপত পৰিণত হয় 1650 জনৰো অধিক লোক আহত হৈছে বিমান আক্ৰমণত আহতসকলৰ ভিতৰত শিশু আৰু মহিলাৰ সংখ্যা 100তকৈও অধিক ইতিমধ্যে ধ্বংসস্তূপৰ তলত বহু লোক আবদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে ইজৰাইললৈ লক্ষ্য কৰি হিজবুল্লাই ৰকেট নিক্ষেপ কৰি আহিছিল ধাৰাবাহিকভাৱে ইজৰাইল আৰু লেবাননৰ উত্তৰ দিশে প্ৰায়ে সৰু সৰু আক্ৰমণ সংঘটিত হৈ আহিছে যাৰ পৰিপ্ৰেক্ষিতত লেবাননৰ হিজবুল্লা গোটৰ বিৰুদ্ধে ইজৰাইলে বিগত কেইবাদিনো ধৰি চলাই আহিছে কৌশলীয় আক্ৰমণ ইয়াৰ পূৰ্বে ৱাকি টকি আৰু পেজাৰ বিস্ফোৰণ ঘটাই ইজৰাইলে হত্যা কৰিছিল হিজবুল্লাৰ কেইবাজনো শীৰ্ষ নেতৃত্বক ইয়াৰ পাছতে হিজবুল্লাই ইজৰাইলৰ বিৰুদ্ধে প্ৰতিশোধ লোৱা হ'ব বুলি ঘোষণা কৰিছিল জুলাই মাহত হিজবুল্লাৰ শীৰ্ষ অধিনায়ক ফৌদ শুক্ৰক হত্যা কৰিছিল ইজৰাইলে ইয়াৰ পাছতে ইজৰাইললৈ লেবাননৰ ভূখণ্ডৰ পৰা 100ৰো অধিক ৰকেট নিক্ষেপ কৰিছিল হিজবুল্লাই ইফালে ইজৰাইলে লেবাননত চলোৱা আক্ৰমণক লৈ উদ্বিগ্ন ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ' গুটেৰেছে ইজৰাইলৰ আক্ৰমণাত্মক ৰূপে সমগ্ৰ মধ্যপ্ৰাচ্যকে যুদ্ধৰ দিশলৈ টানি নিব আনহাতে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানাহুৱে লেবাননৰ জনসাধাৰণক উদ্দেশ্যি প্ৰেৰণ কৰিছে এক বিশেষ বাৰ্তা আমাৰ যুদ্ধ আপোনালোকৰ বিৰুদ্ধে নহয় আপোনালোকৰ ক্ষতি হ'ব পৰা স্থানৰ পৰা আঁতৰি আহক যিসকলে আমাৰ নাগৰিকক লক্ষ্য কৰি অস্ত্ৰ শস্ত্ৰ মজুত কৰিছে আমাৰ নাগৰিকক আক্ৰমণ কৰিছে তেওঁলোকৰ বিৰুদ্ধেহে আমি ব্যৱস্থা লৈছোঁ আপোনালোকৰ ঘৰত হিজবুল্লাৰ অস্ত্ৰ শস্ত্ৰ লুকুৱাই থবলৈ সুবিধা নিদিব বুলি কয় ভিডিঅ' বাৰ্তাটোত বদলাপুৰৰ মুব্ৰা বাইপাছত আৰক্ষীৰ এনকাউণ্টাৰত নিহত শিশু যৌন নিৰ্যাতনকাৰী অক্ষয় সিন্ধে সোমবাৰে সন্ধিয়া 6:30 বজাত সংঘটিত হয় এই এনকাউণ্টাৰৰ ঘটনাটো ঘটনাৰ তদন্তৰ বাবে তালুজা কাৰাগাৰৰ পৰা বদলাপুৰলৈ নি থকা সময়তে সংঘটিত হয় এই ঘটনাটো আৰক্ষীৰ বেহুৰ পৰা পলায়নৰ চেষ্টা চলাইছিল এই শিশু যৌন নিৰ্যাতনকাৰীটোৱে আৰক্ষীৰ বাহনত গৈ থকা সময়তে সহকাৰী আৰক্ষী পৰিদৰ্শক নীলেশ মুৰে ছাৰ্ভিচ পিষ্টল কাঢ়ি লৈ যৌন নিৰ্যাতনকাৰী অক্ষয় সিন্ধে তাৰ পিছতে অপৰাধীটোৱে সহকাৰী আৰক্ষী পৰিদৰ্শকজনলৈ তিনি যায় গুলিও ফুটায় ইয়াৰে এটা গুলি সহকাৰী আৰক্ষী পৰিদৰ্শকগৰাকীৰ ভৰিত লাগে লগে লগে বাহনখনত থকা আন এজন আৰক্ষী আত্মৰক্ষাৰ বাবে সিন্ধেৰ ওপৰত গুলীচালনা কৰে এই ঘটনাৰ লগে লগে যৌন নিৰ্যাতনত অভিযুক্ত অক্ষয় সিন্ধে আৰু সহকাৰী আৰক্ষী পৰিদৰ্শকজনক হাস্পাতালত ভৰ্তি কৰোৱা হয় চিকিৎসকে গুৰুতৰভাৱে আহত অপৰাধী সিন্ধেক ঘটনাস্থলীতে মৃত্যু হোৱা বুলি ঘোষণা কৰে লগে লগে অপৰাধী সিন্ধেৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে জে হাস্পাতাললৈ লৈ যোৱা হয় 12 আগষ্টত বদলাপুৰৰ এখন বিদ্যালয়ৰ শৌচাগাৰত দুগৰাকী শিশুক যৌন নিৰ্যাতন চলাইছিল অক্ষয় সিন্ধে নামৰ অভিযুক্তটোৱে এই ঘটনাৰ 17 আগষ্টত পোহৰলৈ অহাৰ লগে লগে দুয়োটি শিশুৰ অভিভাৱকে আৰক্ষী থানাত দিয়া এজাহাৰৰ ভিত্তিত লম্পট চৰিত্ৰৰ অক্ষয় সিন্ধেক গ্ৰেপ্তাৰ কৰিছিল আৰু এই ঘটনাৰ পাছতে বিদ্যালয়খনত উপস্থিত হৈ শতাধিক লোকে প্ৰতিবাদো সাব্যস্ত কৰিছিল অপৰাধীটোক ফাঁচি দিয়াৰ দাবীত সহস্ৰাধিক লোকে বদলাপুৰ ৰেল ষ্টেচনত ৰেলপথ অৱৰোধ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে পাছত মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে দুখীয়া শাস্তি পাবই বুলি আশ্বাস প্ৰদান কৰাৰ পিছত পৰিৱেশ শান্ত হৈছিল ইফালে আৰক্ষীৰ এনকাউণ্টাৰৰ এই ঘটনাৰ পিছতে বিৰোধীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰক্ষীৰ আত্মৰক্ষাৰ নামত পলায়নৰ গইনা লৈ অপৰাধীক গুলীয়াই প্ৰাণ লৈছে বুলি প্ৰকাশ কৰিছে লগতে মহাৰাষ্ট্ৰ বিধানসভাৰ বিৰোধী দলপতি বিজে ৱাদে তিৱাৰে এই ঘটনাৰ ন্যায়িক তদন্তৰ দাবী কৰিছে
আৰক্ষী এনকাউণ্টাৰত শিশু যৌন নিৰ্যাতনকাৰী অক্ষয় সিন্ধে মৃত্যু হোৱাৰ পাছতে শিৱসেনাৰ দলে ৰাইজৰ মাজত মিঠাই বিলাইছে বদলাপুৰ ৰেল ষ্টেচনত শিৱসেনাৰ দলৰ সদস্যসকল উপস্থিত হৈ শিশু যৌন নিৰ্যাতনকাৰী মৃত্যুত আনন্দ উল্লাস কৰাৰ লগতে ৰাইজৰ মাজত মিঠাই বিলাই মুখ্যমন্ত্ৰী একনাথ সিন্ধে চৰকাৰকো ধন্যবাদ জ্ঞাপন কৰে অবহৰপ্ৰাপ্ত বিডিঅ' ৰঞ্জিত বুঢ়াগোহাঁইক বিজেপি দলৰ প্ৰাথমিক সদস্য পদৰ পৰা বহিষ্কাৰ কৰা হৈছে অসামাজিক কাৰ্যত লিপ্ত হৈ আৰক্ষীৰ হাতত আটক হোৱাৰ পাছতে দলৰ পৰা বহিষ্কাৰ কৰা হৈছে ৰঞ্জিত বুঢ়াগোহাঁইক বিজেপি নেতা দেৱজিত হাজৰিকাৰ আত্মহননৰ সৈতে নাম সাঙুৰ খাইছিল ৰঞ্জিত বুঢ়াগোহাঁই মাত্ৰ ছমাহ পূৰ্বে বিজেপিত যোগদান কৰিছিল ৰঞ্জিত বুঢ়াগোহাঁই প্ৰয়াত দেৱজিত হাজৰিকাৰ ছুইচাইড নোটত উল্লেখ আছিল ৰঞ্জিত বুঢ়াগোহাঁইৰ নাম ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে ৰঞ্জিত বুঢ়াগোহাঁইক মহানগৰ আৰক্ষী জালত পৰিছে বিজেপি নেতা অসীম দাসক গ্ৰেপ্তাৰ কৰিছে মহানগৰ আৰক্ষীয়ে অনুসূচিত জাতি মৰ্চাৰ সাধাৰণ সম্পাদক হৈছে অসীম দাস ক্ষুদ্ৰ সঞ্চয় সঞ্চালকালয়ৰ প্ৰাক্তন বিষয়াকো গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ অৱসৰপ্ৰাপ্ত প্ৰচাৰ বিষয়া বীৰিণচি বৰকটকী ভুৱা ৱকাৰ দ্বাৰাৰে ধন উলিওৱাৰ অভিযোগত গ্ৰেপ্তাৰ বৰ্তমান দুগৰাকীক ক্ৰাইম ব্ৰাঞ্চত জেৰা অব্যাহত ৰাখিছে মন্ত্ৰী সঞ্জয় কিষাণৰ পি এৰ পৰিচয় দি ধন লুণ্ঠন কৰিছিল হাই ছিকিউৰিটি জ'ন জনতা ভৱনত মেলিছিল প্ৰবঞ্চনাৰ জাল বিজেপি নেতা অসীম দাসক গ্ৰেপ্তাৰ কৰিছে মহানগৰ আৰক্ষীয়ে তেওঁৰ বিৰুদ্ধে অভিযোগ আছে অনুসূচিত জাতি মৰ্চাৰ সাধাৰণ সম্পাদক হৈছে এগৰাকী অসীম দাস ক্ষুদ্ৰ সঞ্চয় সঞ্চালকালয়ৰ প্ৰাক্তন বিষয়া এগৰাকীকো গ্ৰেপ্তাৰ কৰা হৈছে তেওঁ হৈছে অৱসৰপ্ৰাপ্ত প্ৰচাৰ বিষয়া বীৰিণচি বৰকটকী তেওঁকো গ্ৰেপ্তাৰ কৰা হৈছে আৰু তেওঁলোকৰ বিৰুদ্ধে কিছু অভিযোগ আছে আমি আকৌ এবাৰ কৈছোঁ যে দুগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে সেই সন্দৰ্ভত আমাৰ সাংবাদিক হীৰক জ্যোতি মেলাকাৰে কিছু সময় পিছতে আমাক সবিশেষ জনাব হীৰক আমি আৰু অধিক জানিম এই সন্দৰ্ভত হয় নিশ্চয়কৈ এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ বিজেপি নেতা আৰক্ষী দলত পৰিছে আৰু গ্ৰেপ্তাৰ হোৱা যিগৰাকী নাম আছে অনুসূচিত জাতি মৰ্চাৰ সাধাৰণ সম্পাদক অসীম দাস আৰু তেওঁ যিহেতু ক'ব বিচাৰিম যে মন্ত্ৰী সঞ্জয় কিষাণৰ নাম লৈ তেওঁ ব্যক্তিগত হয় আকৌ এবাৰ আমি এইখিনিতে জনাই দিব বিচাৰিছোঁ যে দুগৰাকী ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আমি হীৰকৰ সৈতে সংযুক্ত হ'ম মহানগৰ আৰক্ষীৰ জালত বিজেপি নেতা গ্ৰেপ্তাৰ হৈছে অনুসূচিত জাতি মৰ্চাৰ সাধাৰণ সম্পাদক অসীম দাস লগতে গ্ৰেপ্তাৰ কৰা হৈছে ক্ষুদ্ৰ সঞ্চয় সঞ্চালকালয়ৰ অৱসৰপ্ৰাপ্ত প্ৰচাৰ বিষয়া বীৰিণচি বৰকটকীক ভুৱা ৱকৰ্ডাৰে ধন উলিওৱাৰ অভিযোগ দুয়োগৰাকীৰ বিৰুদ্ধে বৰ্তমান দুয়োগৰাকী ক্ৰাইম ব্ৰাঞ্চত জেৰা অব্যাহত ৰাখিছে মন্ত্ৰী সঞ্জয় কিষাণৰ পি এ বুলি পৰিচয় প্ৰদান কৰি লুণ্ঠন চলাইছিল এই দুগৰাকীয়ে হাই ছিকিউৰিটি জ'নত জনতা ভৱনৰ কনফাৰেন্স হলত মিটিং পাতি মিনিষ্টাৰ কলনীত মন্ত্ৰীৰ ব্যক্তিগত সচিব বুলি পৰিচয় দি কোটি কোটি টকা আত্মসাত কৰাৰ প্ৰবঞ্চকক গ্ৰেপ্তাৰ কৰিছে তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ ৰামপুৰ কাৰীপাৰা যৌতুকৰ বাবে এগৰাকী নৱবিবাহিতা মহিলাক স্বামী শহুৰেক শাহুৱেকে অকথ্য নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে গুৰেশ্বৰৰ ৰামপুৰ কাৰীপাৰাত সংঘটিত হৈছে এই ঘটনাটো যৌতুকৰ বাবে পংকজ ডেকা নামৰ লোকজনে পিতৃৰ সৈতে মিলি মহিলাগৰাকীক নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে যোৱা মাৰ্চ মাহত পংকজ ডেকাৰ সৈতে বিবাহ হৈছিল তৰালী ডেকা নামৰ মহিলাগৰাকীৰ বিয়াৰ পাছৰে পৰাই যৌতুক বিচাৰি নিৰ্যাতন চলাই মহিলাগৰাকীক স্বামী পংকজ ডেকা শহুৰেক ৰবেন ডেকা শাহুৱেক কমলা বালা ডেকা আৰু স্বামীৰ বায়েক ঋতুমণি ডেকাই নিৰ্যাতন চলোৱাৰ অভিযোগ মাৰপিট কৰাই নহয় গৰ্ভৱতী অৱস্থাত ঔষধ খুৱাই সন্তান নষ্ট কৰাৰো অভিযোগ আনিছে মহিলাগৰাকীয়ে কন্যাৰ খবৰ ল'বলৈ যোৱা মহিলাগৰাকীৰ পিতৃকো জোঁৱায়েক পংকজ ডেকাই আনকি মাৰপিট কৰাৰ অভিযোগ আছে সমগ্ৰ ঘটনাক লৈ গুৰেশ্বৰ থানাত এজাহাৰ দাখিল কৰা হৈছে এই পৰ্যন্ত অভিযুক্ত লোককেইজনৰ বিৰুদ্ধে কোনো ব্যৱস্থা লোৱা নাই আৰক্ষীয়ে সিহঁতে কয় কি যে বৈঘাৰ বাচন নেদাওঁ তহঁতক মাৰে ঘৰৰ পৰাই কি আনিছা বাপেৰে ঘৰৰ পৰাই কি আনিছা এনেকৈ কয় মানে নানানটা বিভীষাৰ মাত মাতে আৰু ছোৱালীটোক মানে মাৰি থাকে মাৰাই প্ৰেচাৰ কৰি থাকে গুৰাই মাৰিছে চুলিত ধৰি টানি নি চোতালত হেৰি লৰু দি বগৰাই বগৰাই কোবাইছে ছোৱালীজনীয়ে কৈছে আমাৰ ঘৰৰ আগত কোৱাত আমি একো কোৱা নাছিলোঁ সিহঁতে মানে হেৰি আৰু যৌতুকৰ কাৰণেই যৌতুক কিয় দিয়া নাই সেইটো কাৰণে মানে ইয়াতে অত্যাচাৰ কৰি থাকে
বাংলাদেশ দুর্গা পূজা কমিটিলে আহিল এখন ভাবুকি ভরা বিশেষ চিঠি বাংলাদেশক খুলনা জেলার ডাকুপ উপজেলার বিভিন্ন মন্দিরের সভাপতি আর উপসভাপতিলে প্রেরণ করা হয়েছে এই বেনামী চিঠিখন এই চিঠিখন স্পষ্ট করে লিখা আছে দুর্গা পূজা অনুষ্ঠিত করার বাবে পূজা কমিটি সমূহে 5 লাখ টাকা দিব লাগিব চান্দা এক নির্দিষ্ট স্থানত দিব লাগিব এই টাকাখিনি কেবল ইমানেই নহয় এই সন্দৰ্ভত প্ৰশাসনক জনালেও আনকি বিহিত ব্যৱস্থা লোৱা হ'ব বুলিও ভাবুকি প্ৰদান কৰা হৈছে এই বিশেষ চিঠিখনৰ যোগেদি এতিয়া এই বিশেষ চিঠিখন লাভ কৰাৰ পিছতে শংকিত হৈ পৰিছে বাংলাদেশৰ খুলনাৰ ডাকুপ উপজিলাৰ বসবাস কৰা হিন্দু পৰিয়ালসকল হালধীয়া খামত অহা এই চিঠিখনত প্ৰাপক হিচাপে দিয়া আছে মন্দিৰ সমিতিৰ ঠিকনা লগতে এই বেনামী চিঠিখনৰ এঠাইত লিখা আছে হানিফৰ প্ৰজেক্টত মই যিদৰে কৰিছিলোঁ আপোনাৰো ভাগ্যও তেনে হ'ব পাৰে উল্লেখযোগ্য যে 5 আগষ্টত শ্বেখ হাসিনাৰ চৰকাৰ পতনৰ পিছত আৱামী লীগৰ যুটীয়া সাধাৰণ সম্পাদক মহবুব উল আলম হানিফৰ ঘৰত লুটপাট চলিছিল কেইবাদিনো ধৰি চলা ডকাইতি কাণ্ডৰ ঘটনাৰে ইংগিত দিছে এই চিঠিখনে অৱশ্যে এই বিশেষ পত্ৰখন লাভ কৰাৰ পাছতে বাংলাদেশৰ মন্দিৰ কমিটিসমূহে ডাকপ আৰক্ষী থানাত এক গোচৰ ৰুজু কৰিছে লগতে বাংলাদেশ পূজা উজ্জাকৰ পৰিষদৰ খুলনা জিলা শাখাৰ সভাপতি কৃষ্ণপদ দাসে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ধন দাবী আৰু ভাবুকি প্ৰদান কৰা এই বেনামী চিঠিখন নিশ্চয় কোনো দুষ্কৃতিকাৰীয়ে অসৎ উদ্দেশ্যৰে প্ৰেৰণ কৰিছে এই ঘটনাত জড়িত লোকসকলক শীঘ্ৰে চিনাক্ত কৰি কঠোৰ শাস্তি প্ৰদানৰ দাবী জনাইছে ইপিনে ঘটনা সন্দৰ্ভত গোচৰ ৰুজু হোৱাৰ লগে লগে ডাকপ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া চিৰাজুল ইছলামে এই সন্দৰ্ভত তদন্ত অব্যাহত আছে বুলি উল্লেখ কৰাৰ লগতে মন্দিৰত সকলো ধৰণৰ নিৰাপত্তাৰ ব্যৱস্থা কৰা হ'ব বুলিও আশ্বাস প্ৰদান কৰিছে ইফালে বাংলাদেশত সংখ্যালঘু লোকৰ ওপৰত হোৱা নিৰ্যাতনক লৈ আমেৰিকাত প্ৰতিবাদ আমেৰিকালৈ যোৱা অন্তৰ্বৰ্তীকালীন চৰকাৰৰ মুৰব্বী ডক্টৰ মহম্মদ ইউনুছৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে একাংশ সংখ্যালঘু লোকে ডক্টৰ মহম্মদ ইউনুছ থকা আমেৰিকাৰ এখন হোটেলৰ সন্মুখত ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰা হয় সোমবাৰে বাংলাদেশৰ সংখ্যালঘু লোকসকলৰ ওপৰত হোৱা নিৰ্যাতন ৰোধ কৰিব নোৱাৰাৰ অভিযোগ তুলি এই প্ৰতিবাদ সাব্যস্ত কৰা হয় মহম্মদ ইউনুছকে জগৰীয়া কৰে সংখ্যালঘু লোকসকলৰ ওপৰত হোৱা নিৰ্যাতনৰ বাবে এবাৰ ভাৰতত এমপক্সৰ নতুন ভেৰিয়েণ্টৰ সংক্ৰমণ এই প্ৰাণঘাতী ভয়াৱহ ভাইৰাছক লৈ উদ্বিগ্ন বিশ্ব স্বাস্থ্য সংস্থা ছেপ্টেম্বৰৰ দ্বিতীয় সপ্তাহত দিল্লীত এজন ৰোগীৰ শৰীৰত ধৰা পৰিছিল এমপক্সৰ সংক্ৰমণ সেয়া আছিল এমপক্সৰ পুৰণা ভেৰিয়েণ্ট কিন্তু এইবাৰ কেৰালাৰ মল্লপুৰমত এজন ৰোগীৰ শৰীৰত এমপক্সৰ উদ্বেগজনক নতুন ভেৰিয়েণ্ট উপস্থিতি ধৰা পৰিছে এমপক্সৰ নতুন ভেৰিয়েণ্ট ক্লেড 1B সংক্ৰমণ ধৰা পৰিছে ভাৰতত সংবাদ সংস্থা ANIয়ে চৰকাৰী সূত্ৰৰ উদ্ধৃতি দি জনাইছে যে কেৰালাৰ মল্লপুৰমত এজন ৰোগীৰ শৰীৰত ধৰা পৰিছে ক্লেড 1B সংক্ৰমণ এমপক্স ক্লেড 1B আক্ৰান্ত ৰোগীজন কিছুদিনৰ পূৰ্বে সংযুক্ত আৰৱ আমিৰশ্বাহীৰ পৰা আহিছিল দেশলৈ উভতি অহাৰ পিছতে লোকজনৰ শৰীৰত দেখা গৈছিল এই জটিল ৰোগৰ বিভিন্ন উপসৰ্গ কেৰালালৈ অহাৰ পিছতে তীব্ৰ জ্বৰত ভুগিছিল লোকজনে লাহে লাহে লোকজনৰ শৰীৰত চানি ধৰিছিল ফুহাই চিকেন পক্সৰ দৰেই প্ৰথমে লোকজনৰ শৰীৰত ধৰা পৰিছিল ইয়াৰ উপসৰ্গসমূহ পিছত চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰে লোকজনে সেই সময়তে উপসৰ্গসমূহ দেখি সন্দেহ হয় চিকিৎসকৰ নমুনা পৰীক্ষা কৰোৱা ধৰা পৰে লোকজনৰ শৰীৰত এমপক্সৰ মাৰাত্মক নতুন ভেৰিয়েণ্ট ক্লেড 1B বিশ্বজুৰি এমপক্সৰ আতংক 80ৰ দশকত প্ৰথমে ধৰা পৰিছিল এমপক্স পশ্চিম মধ্য আফ্ৰিকাৰ দেশত সীমাবদ্ধ আছিল এই ৰোগ পশুৰ পৰাই সংক্ৰমণ হয় এমপক্স চিকেন পক্সৰ দৰেই এমপক্সতো ফুঁহা হয় ৰোগীৰ শৰীৰত এমপক্সৰ ফলত মৃত্যু হ'ব পাৰে ৰোগীৰ আৰু এমপক্সৰ বাবে ৰাজ্যসমূহক সতৰ্ক কৰিছিল কেন্দ্ৰই আক্ৰান্ত ৰোগীক আছুতীয়াকৈ ৰখাৰো ব্যৱস্থা কৰিছিল হাস্পাতালসমূহত সুকীয়া ব্যৱস্থা ৰখাৰো নিৰ্দেশ আতংকিত নহ'ব আৰু সাৱধান হৈ থাকক বুলিও এক নিৰ্দেশনা আছে এমপক্স কি এমপক্স পূৰ্বে মাংকিপক্স বুলি কোৱা হৈছিলে এমপক্স এবিধ সংক্ৰামক ৰোগ সাধাৰণতে এন্দুৰ শহাপহু আদিত এমপক্সত আক্ৰান্ত হয় এমপক্স মানুহলৈও সংক্ৰমিত হ'ব পাৰে এমপক্স সাধাৰণতে এন্দুৰ আৰু বান্দৰ জাতীয় প্ৰাণীৰ পৰা বিয়পে এমপক্স মানুহৰ পৰাও সংক্ৰমিত হ'ব পাৰে এমপক্সত আক্ৰান্ত লোক এজনৰ পৰা আন এজনলৈ সংক্ৰমণ ঘটিব পাৰে যৌন সম্পৰ্ক এমপক্সৰ ঘাৰ পৰা বা থুক একাৰৰ পৰা সংক্ৰমণ হ'ব পাৰে আক্ৰান্ত লোকৰ লেতেৰা বিচনা গাৰুৰ পৰাও এমপক্স বিয়পিব পাৰে আক্ৰান্ত গৰ্ভৱতী মহিলাৰ পৰা সন্তানলৈ এমপক্সৰ ভাইৰাছ বিয়পিব পাৰে আৰু পূৰ্বতে ভাৰতৰ বিশেষকৈ কেৰালাত এমপক্সৰ ৰোগী ধৰা পৰিছিল ইয়াৰে সৈতে বাতৰি পৰা বিদায় লৈছো নমস্কাৰ আরে